Hi guys, good morning and welcome back to my YouTube channel Papu and Pusa Vlog. Hi guys. Aduh mana asih sok guys, ini kok rasu sok kiman dah dunia poli pake gitu sapa roh bakana masuk ekon nih resort asih resort kemana nih put kiba kiba sih itu bener pokila kela bos tu kiba kiba oh ini bener pani asih kiba kiba nih aduh nih poli pake tu sok mana aduh pake koi aduh eh resort kan bohut roh bulog kan dekhi sih kan tapi kayak mau das mana alapan deh kayak disuruh aku apa nalar kok hayul nerehi bo nereh kamu nontai kiba pare থাকিব পাৰে নে দেখা মানুহ গতিকে মানে অলপ দেখাই চাওক আৰু বহুত কিবা কিবি আছে আৰু সেইপিনে বহুত কিবা কিবি আছে সেইপিনে অলপমান আপোনালোক দেখুৱামগৈ আৰু এইখিনি পৰিৱেশটো চাই ৰাখক আপোনালোকে চাওক এইপিনে এটা ঘৰ দেখিছে সেইপিনে কিবা কিবি খেলা বস্তু আছে আৰু এইফালেও আছে চাওক খেলা বস্তু মানে ঝুলনা আছে বহুত কিবা কিবি আছে মানে চ' এইপিনেও ধুনীয়া ঘৰ আছে সেইপিনে কিবা কিবি আছে একদম বহুত আছে কিবা কিবি তো গোটেইখিনি বস্তু আপোনালোক মই অলপ অলপকৈ জাষ্ট দেখাম ধুনীয়াকৈ আপোনালোক একদম বহি থাকিব পাৰিব আৰাম কৰি একদম ঝুলনা খেলি খেলি কিবা এটা ভিডিঅ'টো বনাবৰ কাৰণে পূজাক উঠাই লৈ আহিছোঁ সেইপিনে যায় পানী ছিটিকি পৰিবগৈ গম পাইছেনে তলত জালনা থাকিলে নহ'ব এখন জালনা যে তোক ৰখাব নোৱাৰে থেপিল যে নেকি তাৰপিছত সেইপিনে চাওক কি ধুনীয়াকৈ এইপিনে এইপিনে বহিব পাৰে একদম আৰু এইপিনে এইপিনে নাও চলাব পাৰে পানী চলোৱা নাও বোটিং নে কি বুলি কয় নাজানো আৰু এইপিনে কিবা কিবি ধুনীয়া ধুনীয়াকৈ একদম সজাই পৰাই ৰাখিছে চাওক না কি ধুনীয়া নামটো আপোনাক দেখাইছোঁ নামটো এইপিনে নামটো দেখিছে নে কিবা ব্লুছম এক্সটিকা এইটো ডিব্ৰুগড় আছে একদম ডিব্ৰুগড় আৰু এনেকৈ ধুনীয়াকৈ আপোনালোকে একদম গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড একদম এটা কি ধুনীয়া পৰিৱেশৰ মাজত একদম ধুনীয়াকৈ বহি বহি কথা পাতিব পাৰিব ন और गाइस पहली बार हैंगिंग ब्रिज में उठा हूँ ना पूरा हिल रहा है अभी हैंगिंग ब्रिज तो मैंने थोड़ा थोड़ा डर लग रहा है ना पहली बार हैंगिंग ब्रिज में उठा हूँ लेकिन आप लोग इसका सुंदरता को देखिए कितना अच्छा है मतलब कितना अच्छा है देखिए আৰু এইফালে আমাৰ কস্তুৰী বেবী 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 তাৰপিছত আমি মানে এতিয়া আমি এই ভাইহঁতৰ ঘৰৰ পালোঁ আহি তাৰপিছত গৌৰৱহঁতৰ ঘৰৰ ওচৰ পালোঁ আহি বাকী আমি গোটেইবোৰ একেলগ হৈ মানে ধুনীয়া টিলিঙা মন্দিৰলৈ গৈ আছোঁ বিশেষকৈ টিলিঙা মন্দিৰত বিশেষ প্ৰাৰ্থনা এটা কৰিব লাগিব বিশেষ ভাল কাম এটা আগত আহি আছে আপোনালোকে গম পাব প্ৰথমবাৰ যাবা ন তোমালোক মানে ফুৰি আহিবা ধুনীয়াকৈ এতিয়া মানে মনোজ দা ডেন্সটো আমি ধুনীয়াকৈ কৰি লওঁ ন মনোজ দা তিনিচুকীয়াৰ টিলিঙা মন্দিৰ না ঠাইৰ নাম হ'ল বৰডুবি বিচাৰি পাবা মনৰ মানুহ জ্বলালে চাকি বন্তি চাকি বন্তি জ্বলাই আহিম আৰু আৰু ভাল ভাল এজনী পাওঁ নেকি বুলি চাকি বন্তি যদি জ্বলোৱা ভাল মনৰ মানুহ পাবা মনৰ মনৰ মানুহজনী পাবা ভাল পালেই হ'ব পাবলৈ কি আছে নাই কাজিয়া কৰি আছে আজি ৰাতিপুৱা কাজিয়া মোৰ লগত আজি আজি মানে গাই আস্তত মানে ছোৱালী দেখিলে মানে জোকাই যামেই মানে এইটো খাটাং য'তে ছোৱালী দেখো তাতে জোকাই জোকাই গৈ থাকিম কি হয় নাজানো ন জোকাম বুলিয়ে আহিছো মানে ছোৱালী আৰু আগত দেখিলেও নহয় আকৌ মাত লগাই যাম অ ছোৱালী কেইজনী ধুনীয়া লাগিছে কিন্তু সঁচাই অ ধুনীয়া লাগিছে অ ভণ্টি ধুনীয়া লাগিছে দেই হাই নাচনী ভণ্টি হাই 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 কইনা কইনা লাগিছে দেই ধুনীয়া লাগিছে নাই ভণ্টি ধুনীয়া লাগিছে দেখি তুমি এতিয়া ইমান স্পীডত চাইকেল চলাই ফেফাই চেফাই আহিছে ল'ৰাকেইটা বা অঁ দিয়া দিয়া এতিয়া গাইজ আমাৰ অসমৰ বিখ্যাত তিনিচুকীয়া টিলিঙা মন্দিৰ পাই গ'লোহি আৰু এইপিনে টিলিঙাবিলাক চাওক ধুনীয়াকৈ আছে টিলিঙাবিলাক আৰু লগতে আমাৰ আজি আমি এটা টিলিঙা এটা বান্ধিব লাগিব ন আমাৰ যাতে মনৰ বাঞ্ছাটো পূৰণ হয় হয়নে নহয় মনটো কিয় মাৰি আছা হা ভগৱানৰ ওচৰত ঘৰত আহিলে মনটো মাৰিব নাপায় গম পালানে হাঁহি ফুটিত থাকিব লাগে টিলিঙা মন্দিৰ ভিতৰলৈ বৰ্তমান সোমাই আহিলোঁ সোমাই আহি দেখিছোঁ দেখিছে আপোনালোকে ওপৰত দেখিছে এক দুই তিনিটা ডাঙৰ ডাঙৰ চাৰিটা টিলিঙাত ওপৰত মানে আৰ্হি লৈ এই টিলিঙা মন্দিৰটো বনাইছে লগতে এইবিলাক কিমান টিলিঙা আছে চাওক টিলিঙাই টিলিঙা বান্ধা হৈ আছে চাওক টিলিঙাই টিলিঙা তো নাম শুনি আছিলোঁ ফাইনেলি আজি টিলিঙা মন্দিৰত উপস্থিত হ'লোহি আৰু এইপিনে কিমান টিলিঙা আছে চাওক ইয়াত টিলিঙাই টিলিঙা ভৰি আছে এইপিনেও বাহিৰতো চবফালে টিলিঙাই টিলিঙা মানে তো আমাৰ চাকি কেইগছ জ্বলাই দিছোঁ এতিয়া যাতে মনৰ কামনা
পূৰণ হয় আৰু এতিয়া মই পূজাই নাইকলটো ভাঙিব দিয়া ভাঙি দিয়া ভাঙি দিয়া ওম নমঃ শিৱাই ধৰা জুকে জুকে ধৰা না আৰু এই ফিলে সব কিমান তিলিঙা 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 মানে খ খ হাজাৰ হাজাৰ বহুত তিলিঙা আছে দিয়া ভগৱানৰ নাম লৈ তিলিঙানে বান্ধিব লৈছো তিলিঙাটো বান্ধিছো আৰু দেই Tilinga mandirote tilinga bandhim goi duyu re re mamar jugomiya আৰু ফাকি বন্দি দিলো হগা তিলিঙা বানিলো আৰু সকলোৱে কয় তিলিঙা মন্দিত মনোমানসা পূৰণ হ'ব বুলি মোৰ মনোমানসা পূৰণ হ'ব নে মনোমানসা হ'ব হৈ যাব কথাই নাই কথাই নাই ন তিলিঙা হৈ যাব ঘৰ গৈ নাপাত হ'ব অ বেটা হে বেটা বা ধুনু লাগিছে দেই নাটক বা ইয়া গাড়ীখনত ওম এটা লিখি দিওঁ হৈ যাব ন ওম আৰু এফালে আমাৰ বহুত ডাঙৰ ফেন নমস্কাৰ অজয় দাক লগ পালো Guest company mahi. Sahat guest asa kuah. Guest asa. Dia dah kuah kuah buka kuah kuah. Kuah deh. Deh, mana itu sah kuah deh. Kita nak bahu bahu dengan apa? Kokol ke mahi mohon sini dia apa? Dom dunia dunia kan kamu sah disse kokol ke dunia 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 no ada. Eku full full naik. Eku hadhan tene hadhan disu. Kita eku ondo bar disu mana? Eku mohon kita orang bahal lagi deh. Lepas ini sah pura barota bazi gue sih. Abar barota bazi sih kalau kita aji kita ikut gol sobistari. Kali ya, amar dona mana bad dia sih pura cake kati bela pura ready. Hoya sih dona ru kostuni pura itu cake kati bo. Ah, manusia ha. Happy birthday to you. Happy birthday to you. Happy birthday to you, Dhona. Bye bye, Tata guys. Azilu, bye bye. Mandiri main.